এজন জনপ্ৰিয় কৌতুক অভিনেতা যিয়ে হয়তো জীৱনত কোনোদিনে কল্পনা কৰা নাছিল যে তেওঁ সেইখন দেশৰ এদিন ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হ'ব, কিন্তু বাস্তৱত সেয়ে হ'ল। মই ক'ব খুজিছোঁ ভ্লাডিমিৰ জেলেনস্কিৰ কথা, যিয়ে ইউক্ৰেইনৰ 96 সংখ্যক ৰাষ্ট্ৰপতি পদৰ কাৰ্যভাৰ গ্ৰহণ কৰিছিল 2019 চনৰ মে' মাহত। যোৱা ডেৰটা মাহে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বাতৰিৰ শিৰোনাম দখল কৰা এখন যুদ্ধ হ'ল ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ যুদ্ধ। এই যুদ্ধখনৰ লগত জড়িত দুটা নাম বিশেষভাৱে চৰ্চিত হৈ আহিছে, আৰু সেই নাম দুটা হ'ল ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন আৰু ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেনস্কি। জেলেনস্কিৰ জন্ম হৈছিল 1978 চনৰ ক্ৰিবিৰি নামৰ এটুকুৰা ঠাইৰ এটা জিউইছ পৰিয়ালত। সেই সময়ত ইউক্ৰেইন আছিল ছোভিয়েট ইউনিয়নৰ অংগ, তেতিয়ালৈকে ছোভিয়েট ইউনিয়নৰ ভংগ হোৱা নাছিল। জেলেনস্কিৰ দেউতাক আছিল প্ৰফেচাৰ আৰু মাক আছিল ইঞ্জিনিয়াৰ। জেলেনস্কি নিজেও আইনৰ ডিগ্ৰীধাৰী ব্যক্তি আছিল, কিন্তু সৰুৰে পৰা জেলেনস্কি অভিনয়ৰ প্ৰতিহে বেছিকৈ আগ্ৰহ আছিল, আৰু সেয়ে 17 বছৰ বয়সতে তেওঁ অভিনয় জগতৰ লগত জড়িত হৈ পৰে। তেওঁ বিশেষকৈ কমেডী চৰিত্ৰবোৰত অভিনয় কৰি ভাল পাইছিল, আৰু সেয়ে পাছলৈ তেওঁ জনপ্ৰিয় কৌতুক অভিনেতাৰূপে ইউক্ৰেইনত জনপ্ৰিয় হৈ পৰিছিল। বিভিন্ন কমেডী চৰিত্ৰত, বিভিন্ন কমেডী শ্ব', বিভিন্ন কমেডী নাটকত অভিনয় কৰা জেলেনস্কিৰ জনপ্ৰিয়তা দিনক দিনে ইউক্ৰেইনত বাঢ়ি যাবলৈ ধৰে। পাছলৈ জেলেনস্কিয়ে চিনেমা জগতৰ লগতো জড়িত হৈ পৰে। তেওঁ বহুকেইখন চিনেমাতো অভিনয় কৰে, কিন্তু ইয়াৰ মাজতে জেলেনস্কি আৰু ইউক্ৰেইন গভৰ্ণমেণ্টৰ মাজত হোৱা মতভেদৰ কাৰণে জেলেনস্কিৰ টিভি শ্ব'সমূহ আৰু চিনেমাসমূহ ইউক্ৰেইনত বেন কৰা হৈছিল। অৱশ্যে পাছলৈ এই বেনসমূহ উঠাই লোৱা হৈছিল। 2015 চনত ইউক্ৰেইন টিভিত এখন জনপ্ৰিয় ধাৰাবাহিক আহিছিল, যিখন ধাৰাবাহিক ইউক্ৰেইনত খুবেই জনপ্ৰিয়তা লাভ কৰিছিল। এই ধাৰাবাহিকখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছিল জেলেনস্কিয়ে। ইয়াত জেলেনস্কিয়ে যিটো চৰিত্ৰত অভিনয় কৰিছিল, সেই চৰিত্ৰটো আছিল এজন হাইস্কুলৰ শিক্ষক, যিগৰাকী শিক্ষকে স্কুলত বুৰঞ্জী পঢ়ায়। এই চিৰিয়েলখনৰ কাহিনী অনুসৰি তেওঁ এবাৰ ইউক্ৰেইন গভৰ্ণমেণ্টৰ কৰাপশ্যনৰ বিৰুদ্ধে মাত মতাৰ এটা ভিডিঅ' তেওঁ ষ্টুডেণ্ট এজনে ৰেকৰ্ডিং কৰে আৰু এই ভিডিঅ'টো ইউটিউবত আপলোড কৰি দিয়ে। ইউটিউবত আপলোড কৰাৰ পিছত সেই হাইস্কুলৰ শিক্ষকজনৰ ভিডিঅ'টো এনেদৰে ভাইৰেল হৈ পৰিল যে ইউক্ৰেইনবাসীৰ মনত এটা বিশ্বাস জন্মিবলৈ ধৰিলে যে ইউক্ৰেইনক কৰাপশ্যনৰ পৰা মুক্ত কৰিব পৰা ব্যক্তি যদি আছে, তেনেহ'লে সেই হাইস্কুলৰ শিক্ষকজন অৰ্থাৎ জেলেনস্কি। কাৰণ ইউক্ৰেইনত সঁচাকৈ কৰাপশ্যনৰ মাত্ৰা বেছি। ইয়াৰ পাছতে ইউক্ৰেইনত প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন আহে, অৰ্থাৎ ৰাষ্ট্ৰপতিৰ নিৰ্বাচন আহে। এই ৰাষ্ট্ৰপতি নিৰ্বাচনত ইউক্ৰেইনবাসীয়ে সেই হাইস্কুলৰ শিক্ষকগৰাকীকে অৰ্থাৎ জেলেনস্কিকে ৰাষ্ট্ৰপতি পদৰ বাবে নিৰ্বাচন খেলিবলৈ আহ্বান কৰে। জেলেনস্কিও ৰাইজৰ আহ্বান গ্ৰহণ কৰি ৰাষ্ট্ৰপতি পদৰ বাবে নিৰ্বাচন খেলে আৰু বিপুল ভোটত জয়যুক্ত হয় আৰু ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰে। এতিয়ালৈকে মই যিমানখিনি কাহিনী কৈ আছিলোঁ, এয়া আছিল চিৰিয়েলখনৰ কাহিনী। এতিয়া আহোঁ বাস্তৱলৈ। 2015 চনত যেতিয়া এই চিৰিয়েলখন আহিছিল আৰু এই চিৰিয়েলখন যেতিয়া জনপ্ৰিয়তা লাভ কৰিলে, এই চিৰিয়েলখনৰ নামেৰেই এটা সঁচাকৈ ৰাজনৈতিক দলো খোলা হ'ল। সেই ৰাজনৈতিক দলটোৰ নাম আছিল ছাৰ্ভেণ্ট অফ দ্য পিপুল। 2019 চনত যেতিয়া ৰাষ্ট্ৰপতি ইলেকশ্যন আহে, তেতিয়া এই পাৰ্টিটোৱে সঁচাকৈয়ে ভ্লাডিমিৰ জেলেনস্কিকেই ৰাষ্ট্ৰপতি পদৰ কাৰণে ইলেকশ্যন খেলায়। আৰু ঠিক চিৰিয়েলখনৰ কাহিনীৰ দৰে ইউক্ৰেইনবাসীয়ে সঁচাকৈ ভ্লাডিমিৰ জেলেনস্কিক বিপুল ভোটত জয়যুক্ত কৰায় আৰু 2019 চনৰ মে' মাহত সঁচাকৈয়ে ভ্লাডিমিৰ জেলেনস্কি ইউক্ৰেইনৰ 96 সংখ্যক ৰাষ্ট্ৰপতি হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰে। এয়া আছিল বাস্তৱৰ কথা। যিগৰাকী অভিনেতাই এখন চিৰিয়েলত ৰাষ্ট্ৰপতিৰ ইলেকশ্যন খেলে আৰু জয়যুক্ত হয়, সেই কাহিনীৰ দৰেই সঁচাকৈ বাস্তৱত সেই অভিনেতাজন বৰ্তমান ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি পদত কাৰ্যভাৰ গ্ৰহণ কৰি আছে। কিন্তু জেলেনস্কিৰ কাৰ্যকাল 5 বছৰ পূৰ্ণ হওঁতেই ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত সংঘাত হয়। ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ সংঘাত নতুন নহয়। 1991 চনত যেতিয়া ছোভিয়েট ইউনিয়ন ভংগ হয়, তাৰ পাছত ইউক্ৰেইন স্বাধীন ৰাষ্ট্ৰ হিচাপে স্বীকৃতি পায়। তেতিয়াৰ পৰাই ইউক্ৰেইনে ইউৰোপীয়ান ইউনিয়ন আৰু নাটোৰ সদস্যতা পদ গ্ৰহণৰ কাৰণে চেষ্টা চলাই আহিছে, কিন্তু তেতিয়াৰ পৰাই ৰাছিয়াই ইউক্ৰেইনৰ এই উদ্দেশ্যৰ বিৰোধিতা কৰি আহিছে। এই কথাটোক লৈ 2014 চনতে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত সংঘাত হৈছিল। এই সংঘাতৰ পৰিণতিতেই ৰাছিয়াই ইউক্ৰেইনৰ দক্ষিণ দিশত থকা ব্লেক চি আগুৰি ৰখা এটা উপদ্বীপ, যাক ক্ৰিমিয়া বুলি কোৱা হয়, তাক ৰাছিয়াই অধিগ্ৰহণ কৰে। ইউৰোপীয়ান ইউনিয়ন হৈছে 27খন ৰাষ্ট্ৰৰে গঠিত এটা সংঘ। এই সংঘৰ সদস্যতা পদ থকা ৰাষ্ট্ৰসমূহৰ মাজত ব্যৱসায় বাণিজ্য, বেপাৰ বাণিজ্য আদি কৰাত যথেষ্ট সুবিধা থাকে। আনকি এই সংঘৰ সদস্যতা পদ থকা ৰাষ্ট্ৰসমূহৰ মাজৰ কোনো এখন দেশৰ নাগৰিকে আন এখন দেশত গৈ বিনা ভিছাত প্ৰৱেশ কৰিব পাৰে, তাত থাকিব পাৰে বা বসবাস কৰিব পাৰে। আনহাতে নাটোৰ ফুল ফৰ্মটো হৈছে নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন। ই হৈছে এক মিলিটেৰী এলায়েন্স, অৰ্থাৎ নাটোৰ সদস্য ৰাষ্ট্ৰ এখনক যদি কোনো বাহিৰা ৰাষ্ট্ৰই আক্ৰমণ কৰে, তেনেহ'লে নাটোৰ সদস্য পদ থকা অন্য ৰাষ্ট্ৰসমূহে সেই ৰাষ্ট্ৰখনক সামৰিকভাৱে সহায় সহযোগিতা আগবঢ়াৰ লগতে মিলিটেৰী ইকুইপমেণ্টো প্ৰদান কৰে। আৰু ইয়াতে ক্ষান্ত নাথাকি যিখন ৰাষ্ট্ৰই সদস্য ৰাষ্ট্ৰক আক্ৰমণ কৰে, সেই বাহিৰা ৰাষ্ট্ৰখনক অইন সদস্য ৰাষ্ট্ৰসমূহে লগ লাগি আক্ৰমণো কৰিব পাৰে। ইউৰোপীয়ান ইউনিয়ন আৰু নাটোৰ সদস্যতা পদ লাভ কৰিলে কেৱল সুবিধা আৰু সুফল লাভ কৰা যায় এনে নহয়, কেতিয়াবা বহুতো অসুবিধাৰ লগতে এখন ৰাষ্ট্ৰই ইয়াৰ কুফলো ভুগিবলগীয়া হয়। আৰু সেয়ে ইউক্ৰেইনৰ সকলো নাগৰিকে ইউক্ৰেইনক ইউৰোপীয়ান ইউনিয়ন আৰু নাটোৰ সদস্য পদ গ্ৰহণ কৰাটো সমৰ্থন নকৰে।
আনহাতে ৰাছিয়াইও ইউক্ৰেইনক ইউৰোপীয়ান ইউনিয়ন আৰু নাটোৰ সদস্যতা পদ গ্ৰহণৰ বিৰোধিতা খোলাখুলিকৈ বা স্পষ্টকৈ প্ৰকাশ নকৰে। এতিয়াও ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত সামৰিক অভিযান চলাইছে যদিও ইয়াৰ কাৰণ অন্য বুলিয়ে প্ৰকাশ কৰিছে। কিন্তু বিভিন্ন দেশৰ ৰাজনৈতিক বিশ্লেষকসকলে এইটো স্পষ্টকৈ মত প্ৰকাশ কৰিছে যে ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত সামৰিক অভিযান চলোৱাৰ মুখ্য উদ্দেশ্য এই দুটা কাৰণেই হয় বুলি। ইউক্ৰেইন হৈছে ইউৰোপ মহাদেশৰ মাটিকালিৰ ভিতৰত দ্বিতীয়খন বৃহৎ ৰাষ্ট্ৰ। প্ৰথমখন বৃহৎ ৰাষ্ট্ৰ হৈছে ৰাছিয়া। মাটিকালিৰ দিশত ইউক্ৰেইন দ্বিতীয় বৃহৎ ৰাষ্ট্ৰ হয় যদিও ইউক্ৰেইনক ইউৰোপ মহাদেশৰ দুখীয়া ৰাষ্ট্ৰসমূহৰ মাজৰে এখন বুলি ধৰা হয়। অৱশ্যে ইউক্ৰেইনৰ মাটি বৰ সাৰুৱা। ইউক্ৰেইনত প্ৰতি বছৰে যথেষ্ট পৰিমাণৰ খাদ্যশস্য উৎপাদন হয় আৰু ইউক্ৰেইনে ইউৰোপ মহাদেশৰ অন্য ৰাষ্ট্ৰসমূহলৈ যথেষ্ট পৰিমাণৰ খাদ্যশস্য ৰপ্তানিও কৰে। সেয়ে ইউক্ৰেইনক ব্ৰেড বাস্কেট অৱ ইউৰোপ বুলিও কোৱা হয়। ইউক্ৰেইন যেতিয়া ছোভিয়েট সংঘৰ অংগ আছিল তেতিয়া ইউক্ৰেইনত এটা ডাঙৰ দুৰ্ঘটনা ঘটিছিল যাক চাৰ্নোবিল ডিজাষ্টাৰ অৰ্থাৎ চাৰ্নোবিল দুৰ্যোগ বুলি কোৱা হয়। ইউক্ৰেইনৰ এটুকুৰা ঠাই আছে যাৰ নাম প্ৰিপেট হয়। এই প্ৰিপেট নামৰ ঠাইটুকুৰাতে নিউক্লিয়াৰ ৰিয়েক্টৰ এটাত বিস্ফোৰণ ঘটিছিল যাৰ বাবে বহু লোকৰ মৃত্যু ঘটিছিল, বহু লোক ঘূনীয়াও হৈছিল। এই প্ৰিপেট নামৰ ঠাইটুকুৰা যথেষ্ট উন্নত আছিল। ইয়াত 40-50 হাজাৰ লোক বাস কৰিছিল। কিন্তু নিউক্লিয়াৰ ৰিয়েক্টৰত বিস্ফোৰণ হোৱাৰ ফলত ইয়াত ষ্ট্ৰং ৰেডিয়েশ্যনৰ আশংকা কৰা হয় আৰু এই ঠাইটুকুৰা সম্পূৰ্ণৰূপে খালী কৰা হয়। বৰ্তমান ইয়াত কোনো লোকৰ বসতি নাই। ই সম্পূৰ্ণৰূপে জনশূন্য এটুকুৰা ঠাই। এই দুৰ্ঘটনা ঘটিছিল 1986ত। ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিৰ বিষয়ে আৰু ইউক্ৰেইনৰ বিষয়ে কিছু কথা উল্লেখ কৰা হ'ল। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।